কিছা এটু খোপা ঠেলো গাই কিন্তু মই খোপা বান্ধিব জানো আৰু মই আজি এনেই লগাই ল'ম কাৰণ মই খোপা বান্ধিবটো জানো কিন্তু নিজে নিজকে কেনেকৈ খোপা বান্ধি ল'ম সেই মানে বেলেগক কৰি দিব জানো সেইটো মই এতিয়া চুলিখিনি লগাই ল'ম এনেকৈ লগাই লৈছোঁ চুলিত কেনেকুৱা লাগিছে ফ্ৰেণ্ডছ আপোনালোকে জনাব নিশ্চয় হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম টু মাই ইউটিউব চেনেল আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ চাদৰৰ চুল গোঁঠা বা দহি গোঁঠা আমাৰ ফালে চুল বুলি কোৱা হয় সেইকাৰণে মই কৈ দিলোঁ নামটো ঠাই অনুযায়ী নামটো বেলেগ বেলেগ হয় আৰু আজি মই আপোনালোকৰ কাৰণে সহজতে লৈ আহিছোঁ দহি গোঁঠা আৰু আপোনালোকে মোৰ এই ভিডিঅ'টো শেষলৈকে চাব এইখন হৈছে চাদৰ য'ত মই দহি গুঠিম সেইকাৰণে আপোনালোকক দেখুৱাই লৈছোঁ চ' ফ্ৰেণ্ডছ এইখন হৈছে চাদৰ এই চাদৰখন মই আজি দহি গুঠিম গতিকে চাদৰখনক মই দেখুৱাইছোঁ এইখন হৈছে মোৰ মাৰ চাদৰ আৰু এই চাদৰখনতে মই দহি গুঠিম বিশেষকৈ এই ভিডিঅ'টো ছোৱালীবিলাকৰ কাৰণে অতিকৈ গুৰুত্বপূৰ্ণ মানে চাবলগীয়া ভিডিঅ' যোনে যোনে মানে শিকিব খোজে আৰু মই অতি সহজতে বুজাই দি যাম কৈ যাম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব পাৰে চ' ফ্ৰেণ্ডছ দহি গুঠিবলৈ আমাক প্ৰথমে কি কৰিব লাগিব এই চাদৰখন আছে চাদৰ এইটো চাইড চিলাই ল'ব লাগিব আৰু এয়া চাক মই চিলাই লৈছোঁ অলৰেডি আৰু আপোনালোকে এনেকৈ ফল্ড কৰি চিলাই ল'ব যদিহে চিলোৱা নাই আৰু মই এইটো চিলাই লৈছোঁ গতিকে এতিয়া মই চাদৰখনৰ চুল গোঁঠা ষ্টাৰ্ট কৰোঁ আৰু চুল গুঠিবলৈ প্ৰথমে আমাক সূতা লাগিব ইয়াৰ মই কি সূতা ল'ম আপোনালোকক দেখুৱাই যাম মই দহি গুঠিবৰ কাৰণে মই চাদৰখন অলপ ঠিক কৰি থৈ আছোঁ চ' ফ্ৰেণ্ডছ এতিয়া মই আপোনালোকক সূতাবোৰ দেখুৱাই যাম এয়া চাক বগা ফুল দেখিছে নহয় ইয়াৰ কাৰণে আমাক বগা দলিল সূতাৰ প্ৰয়োজন হ'ব এইটো দলিল সূতা বুলি কওঁ এইটো মই আগতে ইউজ কৰিছিলোঁ সেইকাৰণে আধাহে আছে কিন্তু আমাৰ হৈ যাব আৰু আৰু ইপিনে এইটো ৰং আছে কাৰণে এইটো সূতা লৈছোঁ তাৰপিছত এইটো ৰং থকাৰ কাৰণে এইটো সূতা লৈছোঁ কৈ দিলোঁ আৰু এইটো লৈছোঁ সূতা এনে সাধাৰণ আমি কাপোৰ চিলাই কৰোঁ সেইবিলাক সূতাই এইটো সূতা মই বান্ধিবৰ কাৰণে লৈছোঁ আৰু তাৰপিছত আমাক প্ৰয়োজন হ'ব বেজিন এয়া চাক মই দেখুৱাইছোঁ এইটো মিডিয়াম চাইজৰ বেজি লৈছোঁ তাৰপিছত লাগিব আমাক কেঁচি এইটোতো প্ৰথমতে কোৱাই নহ'ল এতিয়া মই কোৱাই দিলোঁ এতিয়া মই এই তিনিটা সূতা লৈছোঁ মেৰিয়াই মেৰিয়াই উলিয়াই ল'ম সূতাখিনি আৰু এবাৰতে মানে মেৰিয়াই তিনিটা কালাৰে দি ল'ম মই আৰু এতিয়া লৈছোঁ মই এখন বহী বহীখনত মই সূতাবোৰ মেৰিয়াই মেৰিয়াই উলিয়াই ল'ম চাওক এনেদৰে সূতাৰ আগটো ধৰি পেলাই এনেদৰে মেৰিয়াই মেৰিয়াই উলিয়াই ল'ব ঠিক এনেকৈ মেৰিয়াই ল'ব আপোনালোকক দহিটো যিমান ডাঙৰ বা সৰু লাগে সেই অনুযায়ী কৰিলে হয় আৰু মই মিডিয়াম চাইজৰ কৰি ল'ম দহি গুঠো এয়া চাক এইটো মোৰ হৈ গ'ল আৰু এতিয়া মই নেক্সট কালাৰ লৈছোঁ আৰু এইটো তাত মই একেলগে মিক্স কৰি দিম আগতে মই যেনেকৈ কৰিছোঁ ঠিক তেনেকৈ এইটোও কৰি যাম এয়া চাক এইটোও মোৰ কৰা হৈ গ'ল মানে দুটা হৈ গ'ল এইটো তিনি নম্বৰটো এইটো বগাটো আৰু মই এইটোও ঠিক আগৰ দুটা যেনেকৈ কৰিছোঁ এইটোও মই একেদৰে কৰি যাম এয়া চাক এইটোও মোৰ কৰা হৈ গ'ল আৰু এতিয়া মই বহীখনৰ পৰা উলিয়াই লৈছোঁ সূতাটো আৰু উলিয়াই লোৱাৰ পাছত বান্ধি থ'ম নহ'লে আউল বল হৈ যাব এয়া চাক এনেকৈ বান্ধে আৰু মোৰ বান্ধি লোৱা হৈয়ে গ'ল এতিয়া মই দহি গাঁঠিবলৈ আৰম্ভ কৰিম আৰু বেজী সূতা ভৰাই লৈছোঁ আগতে এনেকৈ বেজীটো ভৰাই দিছোঁ আৰু এনেকৈ কেঁচিৰ সহায়ত মই কাটি লৈছোঁ তাৰপিছত এনেকৈ বান্ধি ল'ম অলপ টাইটকৈ দিব পাণটো নহ'লে খুলি যাব পৰা এনেকৈ মই দুবাৰ বা তিনিবাৰ কৰিম এতিয়া লৈছোঁ দলি সূতা আৰু দলি সূতাটো আপোনাৰ লগত কথা আৰু যিমান দীঘল বা চুটি দিব আৰু মই এইখিনি দিলোঁ আৰু এনেকৈ টানি লৈছোঁ ওপৰৰ পিনে আৰু মই অলপমান চুটি ল'ম বেছি দীঘলকৈ নলওঁ তাৰপিছত এনেকৈ দুই তিনিবাৰমান টানকৈ বান্ধি ল'ব
এতিয়া হাতেৰে এনেকৈ কৰিব আৰু এইখিনি এতিয়া আমাক বান্ধি ল'ব লাগিব বান্ধিবৰ কাৰণে সূতা লাগিব এয়া চাওক মই সূতা লৈছোঁ আৰু লৈ পেলাই এনেকৈ টানি দিব সূতাটো অলপমান বান্ধিবৰ কাৰণে আমাৰ সুবিধা হ'ব তাৰপিছত এনেকৈ মেৰিয়াই মেৰিয়াই এতিয়া বান্ধি ল'ব আৰু আপোনালোকৰ যেনেকৈ সুবিধা হয় তেনেকৈ মেৰিয়াই লোৱা হৈ গ'ল তাৰপিছত মই আকৌ কেঁচিৰ হাত এই সূতাখিনি কাটি লৈছোঁ এক্সট্ৰা তাৰপিছত এতিয়া মই আকৌ গাঁঠিটো দি ল'ম এতিয়া গাঁঠিটো তিনি চাৰিবাৰমান দি ল'ব লাগিব তেতিয়াহে খুলি যোৱাৰ চান্স নাথাকে এনেকৈ ভালকৈ দি ল'লে গাঁঠিটো এতিয়া চাওক মই গাঁঠিটো দিয়া হৈ গ'ল এতিয়া মই এইখিনি কাটি ল'ম গেছিৰ হয় যিমান দীঘল লাগে বা চুটি লাগে সেই অনুযায়ী কাটি ল'লে হ'ল এয়া চাওক আমাৰ কাটি লোৱা হৈ গ'ল আৰু এটা ডলি হৈয়ে গ'ল আৰু এতিয়া মই আৰু এটা ডলি গুঠিম তাৰ কাৰণে আইডিয়া অনুসৰি দিলোঁ আৰু জোখটো আৰু এনেকুৱা মাপিও দিলে হয় আপোনালোকে যদি মাপিব খোজে আগৰ যিটো মই ডলি গাঁঠিলোঁ ঠিক তেনেকৈ এইটোও মই একেদৰে গাঁঠি যাম আৰু আপোনালোকে চাই থাকক ডলি সূতাটো দিয়াৰ পিছত আকৌ এনেকৈ টানকৈ বান্ধি ল'ব এনেকুৱাকৈ সূতাখিনি লৈ আকৌ সূতা ল'ব লাগিব সূতা লৈ পেলাই আকৌ ভালদৰে এনেকৈ মেৰিয়াই মেৰিয়াই লৈ গাঁঠিটো ভালকৈ দিব লাগিব এয়া চাওক মই গাঁঠিটো দি আছোঁ আৰু গাঁঠি মই তিনি চাৰিবাৰমান দিম তাতকৈ বেছিও দিব পাৰোঁ এইটো আপোনালোকৰ কথা আৰু যিমানবাৰ দিয়ে এয়া চাওক আমাৰ গাঁঠি দিয়া হোৱাৰ পিছত এনেকৈ দহি দুটা মিলাই ল'ব হাতেৰে সমান হৈ যোৱাৰ পিছত কেঁচিৰ সহায়ত এইখিনি কাটি ল'ব এয়া চাওক মই কাটি লৈছোঁ এয়া চাওক আমাৰ দুটা দহি কটা হৈয়ে গ'ল এতিয়া মই আকৌ আৰু এটা দহি গুঠি আছোঁ ঠিক আগৰ দৰেই বেজীটো সোমাই লৈছোঁ তাৰপিছত এইখিনি কাটি লৈছোঁ ইয়াতে অকল গাঁঠি দিব জানিলে হ'ল গাঁঠি দিব ভালকৈ জানিলে চাদৰখনত দহি গুঠিব আপোনালোকে নিশ্চয় পাৰিব এয়া চাওক আমাৰ তিনিটা দহি এতিয়া হৈ গ'ল দহি গোঠা চাদৰখনৰ এটা ছাইডৰ আধা মোৰ হৈয়ে গ'ল এয়া চাওক মই দেখুৱাইছোঁ তাৰপিছত আকৌ এটা মই দহি গাঁঠিম এয়া চাওক মই দহিটো গাঁঠি আছোঁ এতিয়া আৰু বেছি সময় নালাগে অলপ জানিলে সোনকালে হ'ব আৰু যদিহে কোনোবাই নতুন কৰিব খোজে তেতিয়াহ'লে অলপ সময় লাগিব কৰোঁতে এয়া চাওক আমাৰ দহি গোঠা হৈয়ে গ'ল আৰু মই চাদৰখনৰ দুটা ছাইডত দহি গুঠিছোঁ আৰু আপোনালোকক মই এতিয়া দেখুৱাই আছোঁ আপোনালোকে চাওক আৰু মোক কমেণ্টত কওক কেনেধৰণৰ হৈছে এয়া চাওক মই ওচৰৰ পৰা দেখুৱাইছোঁ দহিবোৰ আৰু মোৰ এই দহি গোঠা ভিডিঅ'টো যদি ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন পাবলৈ বেল আইকনটো প্ৰেছ কৰি দিব শেষলৈকে ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ।